প্ৰসংগ লালে তাপু ঊনৈশ খটি ৰাখি বিতৰ্কত লালে তাপু ঊনৈশ খটি ৰাখি অসমীয়া কথাছবি ইতিমধ্যে নির্মীয়মান সিনেমাখনৰ ট্ৰেলাৰ সামাজিক মাধ্যমত ব্যাপক চৰ্চাৰ বিষয় হৈ পৰিছে। ট্ৰেলাৰ মুকলিৰ পিছতেই অসমীয়া কথাছবিখনক লৈ জামুগুৰি হাতত আৰম্ভ হৈছে প্ৰতিবাদ। এতিয়া আহিছো কাহিনীৰ মাজলৈ। চন 1983 তাৰিখ 20 মাৰ্চ। জামুগুৰি হাটৰ লালে টাপুত 7 জনকৈ পাহুৱাল ডেকা হানি কুটি হত্যা কৰা হৈছিল। হত্যা কৰিছিল সন্দেহজনক নাগৰিকে। তাৰ পিছতেই আৰম্ভ হৈছিল 83ৰ গোষ্ঠীগত সংঘৰ্ষ। সেই ঘটনাৰ আধাৰতে আদিত্য শইকীয়া নামৰ যুৱকজনে নিৰ্মাণ কৰিছে অসমীয়া কথাছবি লালে টাপু 1983। আৰু এই কথাছবিক লৈ জামুগুৰি হাটত সৃষ্টি হৈছে বিতৰ্ক। ইয়াকে লৈ অসম আন্দোলনৰ সতীৰ্থ মঞ্চৰ জামুগুৰি হাটত বিশেষ সংবাদমেল। লালে টাপু 83ৰ বিৰুদ্ধে আইনী ব্যৱস্থা গ্ৰহণৰ সিদ্ধান্ত। যিগৰাকী অমৰদ্বীপ শইকীয়া নামৰ যিগৰাকী ব্যক্তিয়ে যে অসম আন্দোলনক বিকৃত কৰি আজি জামুগুৰিত যি সাম্প্ৰদায়িক সৃষ্টি কৰিব বিচাৰিছে, সাম্প্ৰদায়িক এটা সংঘাত সৃষ্টি কৰিব বিচাৰিছে হিন্দু মুছলিমৰ নামত, এইটো তৎকালীনভাৱে বন্ধ কৰিব লাগে। আৰু যদি আজিৰ এই সংবাদমেলৰ পিছত যদি এইগৰাকী যুৱকে এই চিনেমাখন যদি তেওঁ কথাছবিখন যদি বন্ধ নকৰে, আমি অসম আন্দোলনৰ সতীৰ্থ মঞ্চই হওক বা বৃহত্তৰ জামুগুৰি সেই সময়ত অসম আন্দোলনৰ লগত জড়িত থকা বিশিষ্ট ব্যক্তিসকলৰ লগত আমি ছাত্ৰ সন্থাই কথা বতৰা পাতি আমি খুব তৎকালীনভাৱে এই চিনেমাখনৰ বিৰুদ্ধে আমি কঠোৰতম ব্যৱস্থা গ্ৰহণ কৰিব কাৰণে বাধ্য। যি চিনেমাখনে জামুগুৰি হাটৰ বদনাম কৰিব, অসম আন্দোলনৰ গাত চেকা খান্দিব, সেই চিনেমাখন সম্পূৰ্ণভাৱে বন্ধ কৰি দিব লাগে, তাক ৰিলিজ কৰিব নালাগে। এখন চিনেমা কৰাৰ অধিকাৰ তেওঁৰ আছে, কিন্তু সমাজখনৰ ক্ষতি হোৱাকৈ, সমাজৰ বিকৃত ৰূপ দাঙি ধৰিব পৰাকৈ কৰাৰ কোনো অধিকাৰ তেওঁ নাই থকা অনুচিত। আৰু ছাত্ৰ সন্থা প্ৰমুখ্যে আন্দোলনকাৰী আমি গোটেইবিলাক জামুগুৰিৰ মানুহৰ নৈতিক দায়বদ্ধতা আছে যে উপযুক্তভাৱে এই চিনেমাখন প্ৰস্তুত কৰক, আমাৰ আপত্তি নাই, কিন্তু ভুলকৈ প্ৰচাৰ কৰাৰ ব্যৱস্থা কৰিবলৈ দিয়া। আৰু এই কথাছবিখনক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে জামুগুৰি সাহিত্য সভা, বাৰে চহৰীয়া ভাওনা কমিটিকে ধৰি একাধিক অনুষ্ঠানে। এই কথাছবিখনত ইতিহাস বিকৃত কৰা হৈছে বুলি দল সংগঠনৰ অভিযোগ উত্থাপন। শহীদক অপমান কৰি অতি বিভৎস দৃশ্য দেখুৱাৰো অভিযোগ সংগঠনকেইটাৰ নেতৃত্ব। সেই ঘটনাটোকে কিছুমান ৰহণ খান্দি পেলাই এখন চিনেমা নিৰ্মাণ কৰাত আমি অতিশয় আচৰিত হৈ পৰিছোঁ। আৰু আমাৰ খুব ভয় হৈছে যে এই ৰহণ খন্দা চিনেমাখনে আমাৰ জামুগুৰি হাটৰ ভীষণ বদনাম কৰিব। জামুগুৰি হাটৰ ঐতিহ্যপূৰ্ণ ইতিহাস বিকৃত কৰি সাংস্কৃতিকভাৱে চহকী জামুগুৰি হাটৰ মান সন্মান ক্ষতি হ'বলৈ নিদিয়াৰ হুংকাৰ অৰাজনৈতিক সংগঠনকেইটাৰ। প্ৰয়োজনত আইনৰ আশ্ৰয় লোৱাৰো হুংকাৰ সংগঠনকেইটাৰ নেতৃত্বৰ। তেওঁ সকীয়াই দিছোঁ যে তেওঁ এনেধৰণৰ মানসিকতা ত্যাগ কৰক। বাণিজ্যিক লাভালাভৰ কাৰণে চিনেমা এখন কৰিবৰ কাৰণে কেৱল কাহিনীৰ নামত এনেকুৱা কাহিনী বনাই তেওঁ চিনেমা কৰিব নালাগে। আৰু যদি কৰে, এই চিনেমাখনৰ এইখিনি কথাই যদি সঁচাকৈ হয়, তেতিয়াহ'লে আমি আদালতৰ আশ্ৰয় ল'ম, আমি আদালতলৈ যাম, আইনৰ আশ্ৰয় ল'ম, চিনেমাখন বন্ধ হ'ব লাগিব। বহু চৰ্চিত আৰু বহু বিতৰ্কিত চলচ্চিত্ৰখনৰ প্ৰযোজক আদিত্য শইকীয়াই এনে পৰিপ্ৰেক্ষিতত নিজৰ স্থিতি কেনেকৈ স্পষ্ট কৰে, সেয়া হ'ব সময়ৰ আহ্বান।
জামুগুৰি হাটৰ পৰা নিহা ৰঞ্জন হৈকাৰ ৰিপৰ্ট আসাম টক্স। কথা কৈছে যে নিজক ৰক্ষা কৰিবলৈ কৰা যুদ্ধত কোনো পাপ নাথাকে। গীতাত কৈছে নমান দুষ্কৃতিনো মুধা প্ৰপদন্তে নৰাত্মা মায়া প্ৰহিত জ্ঞানা আসুৰং ভাৱ মাস্তিকা।